সাহায্য খুঁজি ডাক্তৰী পঢ়িছিল ডক্টৰ ৱালিউল ইছলামে। ৱালিউলৰ ভাতৃয়ে ই ৰিক্সা চলাই জীৱন নিৰ্বাহ কৰে আৰু চিকিৎসক হৈ এতিয়া পাহৰি পেলালে দুই ভাতৃৰ কথা। এই ঘৰটোলৈ মন কৰক, এইটো চিকিৎসক ডক্টৰ ৱালিউল ইছলামৰ গোৱালপাৰাৰ ঘৰ। গাঁৱত আতাউল্লাহ বুলি মাতে ৱালিউলক, আৰু এই ঘৰটোৰ প্ৰায় পঢ়া শুনা কৰি চিকিৎসক হৈছিল ৱালিউল। ৱালিউলৰ দুজন ভাতৃৰ এজনে ই ৰিক্সা চলাই, আনজনে কোম্পানীত কাম কৰে। ৱালিউল পঢ়া শুনাত ভাল আছিল, মেট্ৰিকতো ভাল ৰিজাল্ট কৰিছিল, সেয়েহে ভাতৃয়ে নানা কষ্ট কৰি পঢ়া শুনা কৰোৱাইছিল ৱালিউলক। আৰু দুই ভাতৃৰ কষ্টৰ ফলতেই এদিন ভিক্ষাতীৰে চিকিৎসক হৈ পৰিছিল ৱালিউল। কিন্তু চিকিৎসক হৈ ডাঙৰ মানুহ হ'ল ৱালিউল ইছলাম। দিনৰ দিনটো হাই প্ৰফাইল মানুহৰ সৈতে উঠা বহা কৰে। লাহে লাহে ৱালিউলৰ লাইফষ্টাইল সলনি হৈ পৰিল। কিন্তু সলনি নহ'ল দুই ভাতৃৰ জীৱন, পাহৰি গ'ল কষ্টৰে পঢ়া শুনা কৰোৱা দুই ভাতৃক। ৱালিউলে চিকিৎসা পঢ়ি থাকোঁতে দুই ভাতৃয়ে কষ্ট কৰাৰ লগতে সাহায্য লৈছিল আঞ্জুমান ই খাদেমুল ইছলাৰ পৰা। আগতে ধৰি লওক সৈনিক স্কুলতে পঢ়িছিল বা কিবা কিবি কৰিছিলে, তাৰপিছত তেওঁ মেডিকেল পঢ়িছিলে, আৰু মেডিকেল পঢ়াৰ কাৰণে আমাৰ আঞ্জুমানৰ অফিচত তেওঁ সাহায্য খুজিছিল আৰু তেওঁৰ পৰিয়ালে খুজিছিল, আৰু সেই হিচাপে আমাৰ আঞ্জুমানৰ তৰফৰ পৰা তেওঁ মেডিকেল পঢ়াত সাহায্য কৰিছে। ঘৰৰ অৱস্থা তেওঁৰ ভাল, তেওঁৰ ঘৰৰ অৱস্থা তেওঁৰ যে জুৱেলৰ ভাল নহয়, পিলপিলি চলায়, আৰু এটা যিনো এটা এটা কিবা কাম কৰে এটা কোম্পানীত, মাজে মাজে আহে, বছৰ একবাৰ কৰি আহে ঈদৰ সময়ত, সেইটো গম পাওঁ মাজে মাজে আমাৰ পাৰাৰে যিহেতু এইটো গম নহয়। তেওঁৰ যে জুৱেলৰ আৰ্থিক অৱস্থা একেবাৰে বেয়া, পিলপিলি চলায়, মানে কোনো ৰিলেশ্যন নহয়, আহে বছৰ একবাৰ দুই একদিন থাকি যায়। হাই প্ৰফাইল চিকিৎসক হোৱাৰ পিছত বছৰত বা দুবছৰত কেতিয়াবা ঈদত ঘৰলৈ যায় যদিও নিজৰ ঘৰত থাকিবলৈ লাজ কৰে ৱালিউলে, সেয়েহে হোটেলতেই থাকে। মাতাৰ নাম এনে ৱালিউল ইছলাম, ভাল নাম, ই শুনিকতো পঢ়িছিল হা, আমি গম পাম, কিন্তু সৰুৰ পৰাই সি ভালেই আছে। কিন্তু গুৱাহাটীত যায় যদি তেনেধৰণৰ হৈছে আমি ক'ব নোৱাৰোঁ কি কৰে কি নকৰে। আমি জানা হিচাপেতো সি ঈদৰ সময়ত আহে, একদিন বা থাকে বা নাথাকে, সি গুচি যায় হা, কেতিয়াবা ঘৰত থাকে, কেতিয়াবা হোটেলত থাকে, মানে অলপ সময় থাকি গুচি যায় বা একদিন থাকি নেক্সট দিন যায়। কিন্তু ৱালিউলৰ শিশুক নিৰ্যাতনৰ দৰে কুকৃতি ফাদিল হোৱাৰ পিছতেই এতিয়া ধিক্কাৰ জনাইছে গাঁওবাসীয়ে, বিচাৰিছে কঠোৰ শাস্তি। আৰু সেই ডক্তৰৰ ঘৰত যদি এনেকুৱা এটা কাম হয়, তে সৰু সৰু ইহঁত কি হ'ব, গতিকে আমি তেওঁলোকক আমি ধিক্কাৰ দিছোঁ, আৰু ইয়াতে যিটো শাস্তি পাব লাগে সেইটো আইনৰ মতে পাব, আমি সেইটো কৰোঁ। গোৱালপাৰাৰ পৰা মিৰজুল ইছলাম, অসম লাইভ 24।